ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট মেনেজাৰ হয়। মই নলবাৰী, বাক্সা আৰু তামোলপাৰ চাই আছোঁ। এইটো আমাৰ এল ই ডি পি বুলি কয়, লাইভলিহুড এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্ট প্ৰগ্ৰেম। এইটো নাবাৰ্ডৰ ফাণ্ডিঙত হয়। আমাৰ এইটো আমি 2020-21 আমি কৰিছিলোঁ, চেংচন কৰিছিলোঁ। ইয়াতে আমি মেইনলি আমি চেনিটেৰী পেড যোনটো হয় আৰু লগতে আমি আপোনাৰ বেগ মেকিঙৰ ওপৰত আমি গুৰুত্ব দিছিলোঁ। ইয়াতে আমি 90 মহিলাক আমি ট্ৰেইনিং কৰাইছিলোঁ, যিবিলাক মেচিয়ৰ এছ এইচ জি বুলি কওঁ আমি। তেওঁলোকক আমাৰ যে ট্ৰেইনিং দিয়া গৈছিলে, এইটো আপোনাৰ ট্ৰেইনিংটো এইটো দুবছৰীয়া প্ৰগ্ৰেম থাকে মেইনলি। এবছৰত আমি প্ৰথম 6 মাহৰ ভিতৰত আমি ট্ৰেইনিংটো শেষ কৰোঁ। আমি সেই ট্ৰেইনিংটো শেষ ইণ্টেনচিভ ট্ৰেইনিং থাকে। ইণ্টেনচিভ ট্ৰেইনিঙৰ পিছত তেওঁলোকৰ ট্ৰেইনিংটো হোৱাৰ পিছত আমি ইয়াতে হেণ্ড হোল্ডিং ছাপৰ্ট কৰোঁ, বেংকৰ লগত ক্ৰেডিট লিংকেজ কৰি যদি লোন দিয়াব লাগে লোনটো দিওঁ। লোনটো দিয়াৰ পিছত তেওঁলোকে আমি ক্ষুদ্ৰ ব্যৱসায় ষ্টাৰ্ট কৰিবৰ কাৰণে সহায় কৰোঁ তেওঁলোকক, বেংকৰ লগত সহায় হৈ। তাৰপিছত যে এণ্টাৰপ্ৰাইজ ষ্টাৰ্ট কৰে তাৰ লগতে আমাৰ এন জি অ' যোনটো আমাৰ জে বি এম বুলি কওঁ, জনশক্তি বিকাশ মঞ্চ, তেওঁলোকৰ এই প্ৰজেক্টটোত আমি আমাক হেল্প কৰিছে। তো তেওঁলোকে আমাক এই প্ৰজেক্টটোত তেওঁলোকে ইভেন মানে হেণ্ড হোল্ডিঙো কৰিব, কেনেকৈ ধৰক তেওঁলোকে এণ্টাৰপ্ৰাইজ মাৰ্কেটিং কেনেকৈ কৰাব লগত আমিও সহায় কৰি দিওঁ। লগত আমি ডিফাৰেণ্ট ডিপাৰ্টমেণ্টৰ লগত লিংক আপ কৰি যদি আমি যদি তেওঁলোকক যদি আমি স্কীমত আণ্ডাৰত পেলাব পাৰোঁ সেইটো আমি সহায় কৰোঁ। এই স্কীমটোৰ আণ্ডাৰত আমি মেইনলি যোনটো আত্মসহায়ক গ্ৰুপৰ মহিলা হয় তেওঁলোকক আমি এইটো সহায় কৰোঁ। এইটো আমাৰ অসম আৰৰ যোনটো আমাৰ ছিনিয়ৰ অফিচাৰৰ গাইডেঞ্চত আমি এই প্ৰজেক্টটো কৰোঁ। ধন্যবাদ।